সোনাপুরৰ পৰিস্থিতি ক্ৰমাত অতি ভয়ংকৰ হৈ পৰিছে যিসকল বেদখলকাৰী তেওঁলোকে এতিয়া ৰেলপথ অৱৰোধ কৰিছে বহুকেইখন ৰেলৰ যাত্ৰা নিশাৰ ভাগত পুনৰ স্তব্ধ হৈ পৰিছে আমাৰ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্য আছে বলেন এই মুহূৰ্তৰ পৰিৱেশ কেনেকুৱা ৰেল লাইনত যিহেতু বহু প্ৰতিবাদকাৰী বা বহু বেদখলকাৰী অৱৰোধ কৰি অৱস্থান গ্ৰহণ কৰিছে কি তথ্য আছে আপোনাৰ লগত চক প্ৰাঞ্জল আমি ইতিমধ্যে উল্লেখ কৰিছোঁ যে নিশাৰ ভাগতো দেখিবলৈ পোৱা গৈছে এই সমগ্ৰ অঞ্চলজুৰি আৰক্ষীৰ নিৰাপত্তাৰক্ষীৰ ব্যস্ততি এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে কেইবাটাও তহলদাৰে আৰক্ষীৰ গোটেই এই মুহূৰ্তত কেইবাটাও গোটেই তেখেতসকলে এই মুহূৰ্তত সমগ্ৰ অঞ্চলত যাতে নিশাৰ ভাগত কোনো অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি নহয় তাৰ কাৰণে সেইধৰণে দেখিবলৈ পোৱা গৈছে সেইসকল আৰক্ষী এই মুহূৰ্তত নিয়োজিত হৈ থকা দেখিবলৈ পোৱা গৈছে আৰু দেখিবলৈ পোৱা গৈছে জ্যেষ্ঠ আৰক্ষী বিষয়াৰ ইয়াত উপস্থিতি হৈ তেখেতসকলে যাতে এই সমগ্ৰ ঘটনাত পুৱাৰে ভাগৰ পৰা যিধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি কৰা সেইসকল যাতে কোনো কাৰণতে সাৰি যাব নোৱাৰে তেখেতসকলক চিনাকি কৰি বা বাছনি কৰি যাতে সেইসকলৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিব পাৰি সেইধৰণে ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু আপুনি ইতিমধ্যে উল্লেখ কৰিছে যে কেইবাখন দূৰণিবতীয়া ৰেলৰ বহু সময় আচলতে সলনি কৰিবলগীয়া বাধ্য হৈছিলে কাৰণ এই স্থানতে এই ৰেল লাইনতে পথ অৱৰোধ কৰা দেখিবলৈ পোৱা গৈছে ৰেল লাইন অৱৰোধ কৰিছিলে আৰু যাৰ কাৰণে সেই দূৰণিবতীয়া ৰেলসমূহৰ বাতিল কৰিবলগীয়া বাধ্য হৈছিলে গতিকে এনেকুৱা ধৰণৰ পৰিৱেশ যাতে পৰিস্থিতিৰ সৃষ্টি নহয় তাৰ গতিকে সমগ্ৰ এই অঞ্চলজুৰি দেখিবলৈ পোৱা গৈছে এফালে যি স্থানত ইতিমধ্যে উচ্ছেদ চলাইছে সেই স্থানসমূহত নিশাৰ অন্ধকাৰতে এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে আৰক্ষীৰ নিৰাপত্তা বেষ্টনী আৰু আনফালে দেখিবলৈ পোৱা গৈছে এই ৰেল লাইনসমূহতো দেখিবলৈ পোৱা গৈছে আৰক্ষী নিৰাপত্তাৰক্ষীৰ বেষ্টনী দেখিবলৈ পোৱা গৈছে মুঠৰ ওপৰত ক'ব পাৰি যে নিশাৰ অন্ধকাৰত যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি নহয় বিগত তিনিদিন ধৰি যিধৰণে উচ্ছেদ কাৰ্য চলোৱা হৈছিলে সেই একেধৰণে চতুৰ্থ দিনত যদিও বা অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হ'ল আৰক্ষীৰ সৈতে সংঘাতৰ সৃষ্টি হ'বলগীয়া হ'ল নিশ্চয় বলেন বলেন এতিয়া ৰেল চলাচল কৰিবলৈ নাই ৰেল চলাচল পুনৰ কৰিবনে নাই কাৰণ ৰেলৰ বহুকেইখন ৰেল বন্ধ ৰৈ আছে ৰৈ থাকিবলগীয়া হৈছে বুলি আমি গম পাইছোঁ চাওক প্ৰাঞ্জল সেইসমূহ ৰেল আচলতে নিয়মিতভাৱে চলাচলৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু তাৰ কাৰণে দেখিবলৈ পোৱা গৈছে বিশেষকৈ এই অঞ্চলটোতে যিহেতুকে কেইটামান মুহূৰ্তৰ পূৰ্বে ইয়াত অৱৰোধ হৈছিলে গতিকে সেই স্থানসমূহত আৰক্ষীৰ নিৰাপত্তাৰক্ষীৰ এই মুহূৰ্তত তেখেতসকলে তীক্ষ্ণ চকু ৰাখিছে গতিকে অপ্ৰীতিকৰ পৰিস্থিতি যাতে সৃষ্টি কৰিব নোৱাৰে তেখেতসকলে বাধা প্ৰদান কৰিব নোৱাৰে গতিকে তেনে স্থানসমূহত তেখেতসকলে তীক্ষ্ণ নজৰ ৰাখিছে আৰু সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে উচ্ছেদস্থলীত যি আচলতে অপ্ৰীতিকৰ পৰিস্থিতি জাঠি লৈ যিসকল আচলতে প্ৰতিবাদ বা সেই সময়ছোৱাত দেখিবলৈ পোৱা গৈছে যিসকলক উচ্ছেদ কৰা হৈছিলে সেইসকল অবৈধভাৱে চৰকাৰী ভূমি দখল কৰা সেইসকল লোকক যাতে নিশাৰ ভাগত কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি কৰিব নোৱাৰে সেইসকল লোকৰ ওপৰত তীক্ষ্ণ নজৰ ৰখা হৈছে দেখিবলৈ পোৱা গৈছে কেইটামান মুহূৰ্তৰ পূৰ্বে ইয়াত হৰমিত সিং উপস্থিত হৈছিলে আৰু তেখেতেও এই দিশটো নজৰ ৰাখিছে আৰু হয়তো এই মুহূৰ্তলৈকে যেনেকৈ নিশা 9 বাজি অতিক্ৰম কৰিলে গতিকে হয়তো গোটেই নিশাৰ ভাগত হয়তো আৰক্ষীৰ তহলদাৰে আৰক্ষীৰ গোট ইয়াত থাকিব নিয়োজিত থাকিব আৰু সেইধৰণেই সকলো ব্যৱস্থা তেখেতসকলে গ্ৰহণ কৰিছে গতিকে স্বাভাৱিকতে ক'ব পাৰি ইতিমধ্যে উল্লেখ কৰা হৈছে যে অহা কাইলৈ ৰাতিপুৱাৰ ভাগৰ পৰা উচ্ছেদ অভিযান চলিব যি প্ৰায় 150 ঘৰৰ ইতিমধ্যে প্ৰায় 40 ঘৰত অভিযান চলিছে আৰু বাকী থকা যিসমূহ গৃহ আছে সেইসমূহতো কাইলৈ অভিযান চলিব আৰু যি 50 একৰ ভূমিৰ যি এই বিশাল এলেকাত যি ধৰণৰ আচলতে অবৈধভাৱে বসবাস কৰিছে সেইসকল লোকে যাতে কোনো কাৰণতে এই স্থানত বসতি কৰি ৰাখিব নোৱাৰে গতিকে তেখেতসকলক যিকোনো প্ৰকাৰে উচ্ছেদ কৰাৰ যি আচলতে লক্ষ্য সেই লক্ষ্যত উপনীত হ'বলৈ আৰক্ষী এই মুহূৰ্তত সষ্টম বুলি ক'ব পাৰি প্ৰাঞ্জল নিশ্চয় বলেন লাইনত থাকিব আপুনি মুঠতে এতিয়া টহল দি আছে আৰক্ষীয়ে সেই ৰেলপথ চোৱা যাতে কোনো ধৰণৰ বিক্ষিপ্ত ঘটনা সংঘটিত নহয় কোনো বেদখলকাৰীয়ে যাতে তাত অৱস্থান গ্ৰহণ কৰি ৰেলৰ চলাচলত ব্যাঘাত জন্মাব নোৱাৰে আৰু ৰেলবোৰ বৰ্তমান চলি আছে ৰেলৰ যাত্ৰা পুনৰ সুগম হৈছে পুনৰ ৰেলবোৰ চলি আছে এতিয়া সেই বাধা যি বাধা আছিল বিয়লিৰ ভাগত সেই বাধা আঁতৰাই দিয়া হৈছে আৰু প্ৰতিটো দিশ তন্ন তন্নকৈ চাই আছে আৰক্ষীয়ে যাতে ৰেলৰ চলাচলত কোনো বাধা আহি পৰিব নোৱাৰে তাৰ বাবেই এই বিশেষ সতৰ্কতামূলক ব্যৱস্থা বলেন যিহেতু গুলীৰ শব্দ শুনা পোৱা বুলি আমাৰ সতীৰ্থ আন এগৰাকী সাংবাদিক দীপাংকৰে উল্লেখ কৰিছে নিশা 9:18 গুলীৰ শব্দ হেনো তেওঁ শুনা পাইছিলে আৰু আকৌ এবাৰ সেইসকল বেদখলকাৰী আৰক্ষীক আক্ৰমণ কৰা বুলিও এটা খবৰ আহিছে কেনে তথ্য আছে সেই সন্দৰ্ভত চাওক এই স্থানৰ পৰা প্ৰায় 2 কিলোমিটাৰ ভিতৰত আচলতে সেই স্থান যি স্থানসমূহত অবৈধভাৱে বসতি স্থাপন কৰিছিলে সেইসকল লোকে আৰু সেইসকল লোকক নিশাৰ অন্ধকাৰত যাতে তেখেতসকলে অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি কৰিব নোৱাৰে ইতিমধ্যে সেই কথা আমি বাৰ বাৰ উল্লেখ কৰিছোঁ আৰু সেইকাৰণে আৰক্ষী সষ্টম হৈ আছে কেইবাটাও গোট আৰু তেখেতসকলে আচলতে দেখিবলৈ পোৱা গৈছে যে এই সময়ছোৱাতে তেখেতসকলে শূন্যলৈ গুলীচালনা কৰাও দেখিবলৈ পোৱা গৈছে যাতে কোনো লোকে যিসকল লোকে যি স্থানত আছে সেই স্থানতে যাতে তেখেতসকলে থাকিব পাৰে কোনো কাৰণতে তেখেতসকলে বাহিৰলৈ ওলাই নাহে আৰক্ষীয়ে এই মুহূৰ্তত
ভয়ভীতিগ্রস্ত হবে সেই সকল লোকক আবদ্ধ করে রাখবলৈ সতর্কতা জারি করে থাকা দেখবলৈ পাওয়া গেছে। সময় সময় সমান্তরভাবে দেখবলৈ পাওয়া গেছে শূন্যলৈ গুলি চালনা করে তেখেতসকল সেই ধরনের আরক্ষী বুঝাই দিব বিচাৰিছে যাতে আরক্ষীর ওপৰত বা এনেকুৱা ধরনের সংগঠিত ভাবত তেখেতসকলে যি ধরনের এক অভিযান বা লক্ষ্য হিসেবে তেখেতসকলে দেখবলৈ পাওয়া গেছে বাধা প্রদান করব বিচাৰিছে উচ্চৰিত প্রশাসনক। সেই প্রশাসনক যি বাধা তেখেতসকলে আরম্ভ করেছে সক্রিয়তা প্রদর্শন করেছে আর আরক্ষী শক্তিশালী রূপ এটা দেখাইছে যিসকলে সমাজত বিষবাস্ম বিয়পাবলৈ চেষ্টা করে বা যি তৃতীয় শক্তির কথা কোৱা হৈছে তৃতীয় শক্তিয়ে প্ৰৰোচনা কৰিছে বুলি সেই তৃতীয় শক্তিকো এক প্রকার সতর্কবাণী আরক্ষীর তরফৰ পৰা সেয়েহে আরক্ষী শূন্যলৈ গুলি চালনা কৰিছে। বলেন ধন্যবাদ জনাইছো আপোনাক। গুৱাহাটীৰ গৰভঙা বনাঞ্চলৰ চাঞ্চল্যকৰ হত্যাকাণ্ডৰ খবৰ। চুৰিৰে হানি খুচি এজন লোকক হত্যা দুৰ্বৃত্তৰ, তিনিজন লোকক দুৰ্বৃত্তৰ আক্ৰমণ, আহত এজনৰ অৱস্থা সংকটজনক। এখন বাণিজ্যিক এল্ট' বাহনৰ ভিতৰত উদ্ধাৰ নিহতজনৰ মৃতদেহ। বাহনখনৰ নম্বৰ হৈছে AS01QC8994। দুপৰীয়া ডেৰ বজাত গৰভঙা বনাঞ্চলত প্ৰৱেশ কৰিছিল বাহনখনে। বনাঞ্চলৰ প্ৰৱেশ দুৱাৰত পংকজ কলিতা নামৰ এজন লোকৰ নামত প্ৰৱেশ কৰিছিল সেইখন বাহনে। গড়ভঙাত নিহত লোকজন গাড়িখনের চালক, মৃত লোকজনের নাম সমর বড়ো। সমর বড়োর ঘর সোনাইঘুলিত। মা কামাখ্যা এজেন্সির জড়িয়ে চলাইছিল গাড়িখন। বাহনখনের স্বত্বাধিকারীর নাম স্বামী কমল গগৈ। সাত মাসের সমর বড়োয়ে চলাইছিল সেই বাহনখন। মেঘালয় আর অরুণাচল লোকে বুক করেছিল গাড়িখন। চালকর আসনতে উদ্ধার হয়েছিল বড়োর মৃতদেহ। মার্ডার গেছে নে ভাই গাড়িখন, ড্রাইভারজন তাতে সিটতে তাৰমানে এনেই স্পট হৈ আছে আৰু পেটত কিবা অলপ গুলিয়া না হানছে নাজানো সেইটোৱে আৰু। কেইজন মানুহ? দুইজন আছে। তেওঁ একচুৱেলি মানে আমাৰ ঘৰৰ ওচৰৰে, নহয় নহয় সোনাইঘুলিত তেখেতে বিয়া পাতিছে, বেহাৰবাৰীৰ ল'ৰা তেখেত একচুৱেলি অৰিজিনেল। সেনেকুৱাটো ল'ৰা নহয়, মদ ভাং একো নাখায়। সেইটো তাৰ মোবাইলতহে ওলাব এতিয়া কেনেকৈ কাৰ লগত কি কথা পাতিছে। কিন্তু তাত যদি CCTV আছে ধৰা পৰিব। গাড়ী অলা উবেৰ নচলায়, ৰেপিডত চলে আৰু আপোনাৰ অফলাইন চলে, অফলাইন ট্ৰেভেল এজেঞ্চিৰ আণ্ডাৰত চলে। আৰু আজি অফলাইন আহিছে মানে ফেচ কাটিং চাই কিনে মানুহকেইজন সেনেকুৱা আছিলে আৰু হিন্দীত কথা পাতি আছিলে। ন ভাড়া নে কি একচুৱেলি মই নাজানো। তেখেতলোক আহিছে গাড়ীত বহাইছে আৰু তেখেত ওলাই গৈছে, সেইটো মই ক'ব নোৱাৰিম। কিন্তু মোৰ মতে এইটো অফলাইনেই হ'ব, কাৰণ কাষ্টমাৰ যিহেতু ট্ৰেভেল এজেঞ্চিলৈকে আহিছে, আহি কিনে গাড়ীখন লৈ গৈছে। এইটো আপোনাৰ ডনবক্সতে আছে, ডনবক্সৰ ওচৰতে আছে স্কুলৰ, মা কামাখ্যা ট্ৰেভেল এজেঞ্চি। তাতে যদি CCTV আছে নিশ্চয় মানুহকেইজনক ধৰা পৰিব পাৰিব। আৰু তেখেতলোকে বেগ লৈ আহিছিলে, গাড়ীত কিবা বেগ পাইছে। ব্রেকিং নিউজ। স্বপ্ননীল দাসৰ জামিন আবেদন নাকচ করা হৈছে। ট্রেডিং কেলেঙ্কারির সঙ্গে জড়িত আছিল স্বপ্ননীল। 3 সেপ্টেম্বৰত গ্রেপ্তার হৈছিল স্বপ্ননীল দাস। সুপার মার্কেটত স্বপ্ননীল দাসৰ আছিল ট্রেডিং প্রতিষ্ঠান আর জামিনের বাবে যেহেতু আবেদন করেছিল, কিন্তু সেই জামিন আবেদন নাকচ করা হৈছে। 3 সেপ্টেম্বৰত গ্রেপ্তার হৈছিল স্বপ্ননীল দাস। সুপার মার্কেটত স্বপ্ননীল দাসৰ ট্রেডিং প্রতিষ্ঠানখন আছে আৰু তাৰ পাছতে কিন্তু অধিবক্তাই ধাৰাবাহিকভাৱে চেষ্টা কৰি আছিল স্বপ্ননীলৰ জামিনৰ বাবে, কিন্তু সেই জামিন আবেদন আদালতে নাকচ কৰিছে। পুৱালৈ আৰক্ষীৰ জিম্মাত থাকিও বিলাসী জীৱন কটোৱা চুমি এতিয়া ডিব্ৰুগড় থানাৰ মহিলা লকআপত। দামী দামী ব্ৰেণ্ডৰ কাপোৰ পিন্ধি ভালপোৱা চুমিৰ বাবে জেলত আৰক্ষীয়ে যোগান ধৰিলে সাধাৰণ এখন কম্বল। প্ৰথমটো দিন থানাৰ লকআপত কটাবলগীয়া চুমিৰ বাবেও আৰক্ষীয়ে গ্ৰহণ কৰিলে বিশেষ তৎপৰতা। চুমিক ৰাখিবলৈ শাৰী মচি চাফা কৰা হ'ল মহিলা লকআপ, কাৰণ বহুদিনৰ পৰা ডিব্ৰুগড় থানাৰ মহিলা লকআপত নাছিল কোনো কয়দী। সেয়ে কয়দী অবিহনে পৰি থকা লকআপত এই অপৰিষ্কাৰ পৰিৱেশবোৰ চাফা কৰাত লাগি পৰিল আৰক্ষীয়ে। সম্প্ৰতি চুমিৰ বাবে পুনৰ চাফ চিকুণ কৰা এই মহিলা লকআপটোৰ দৃশ্য দেখুৱাইছিল, লগতে যিজন তেওঁৰ স্বামী তেওঁকো আন এটা লকআপত ৰখা হৈছে আৰু ফিমেল লকআপ বুলি সেই লকআপটো নতুনকৈ নামকৰণ কৰা হৈছে। আৰু যিটো বন্ধ কোঠৰিত ৰখা হৈছে চুমিক, তাত কিন্তু আমি তলা লগোৱা দেখিবলৈ পোৱা নাই, সেইটো অলপ আচৰিত হ'বলগীয়া কথা। আৰু ইফালে তাৰ্কিককো এনেধৰণে ৰখা হৈছে লকআপৰ ভিতৰত। তাৰ্কিকক অৱশ্যে কোনো কম্বল দিয়া নাই। চুমিক যিখন কম্বল দিয়া হৈছে সেই কম্বলখন কেৱল পাৰি শুবলৈহে, মানে পকাতে শুব লাগিব, পকাত কম্বলখন পাৰি পেলাই তাতে তাৰ ওপৰতে শুব লাগিব। কিন্তু তাৰ্কিকক কোনো কম্বল বা কাপোৰ দিয়া হোৱা নাই, পকাত উদং পকাতে শুব লাগিব, তাৰ ওপৰত কোনো কাপোৰ কানি তেওঁ আৰি ল'ব বা পাৰি ল'ব নোৱাৰিব। এয়া হৈছে তাৰ্কিক বৰা আৰু লগত তেওঁৰ পত্নী চুমি বৰা।
তার্কিক বৰাৰ ভাতৃ অম্লান বৰাক আদালতত হাজিৰ কৰোৱা হয়। কামৰূপ জিলা সত্ৰ ন্যায়াধীশৰ আদালতত হাজিৰ কৰোৱা হয় অম্লানক। ট্ৰানজিট ৰিমাণ্ডত ডিব্ৰুগড়লৈ প্ৰেৰণ কৰা হয় অম্লানক। অম্লানক আজি নিশাই ডিব্ৰুগড়লৈ নিয়াৰ সম্ভাৱনা আছে। বিহাৰৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছিল তার্কিকৰ ভাতৃ অম্লানক। আমি পুনৰবাৰ জনাইছো, অম্লানক আজি আদালতত হাজিৰ কৰোৱা হয়। কামৰূপ জিলা সত্ৰ ন্যায়াধীশৰ আদালতত হাজিৰ কৰোৱা হয়। ট্ৰানজিট ৰিমাণ্ডত ডিব্ৰুগড়লৈ প্ৰেৰণ কৰা হয় অম্লানক। অম্লানক আজি নিশাই ডিব্ৰুগড়লৈ নিয়াৰ সম্ভাৱনা আছে। বিহাৰৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছিল তাৰ্কিকৰ ভাতৃ অম্লানক। এয়া আছিল আজিৰ ছুপাৰ প্ৰাইম। নমস্কাৰ। লাখ লাখ টকা।